নমস্কাৰ আজি মই খিলপুখুৰী শ্ৰী শ্ৰী নৱগ্ৰহ শ্মশান নিৰামহীয়া শিৱ মন্দিৰৰ প্ৰাংগণত উপস্থিত হৈছোঁহি আৰু এটা কবিতা আপোনালোকক শুনাবলৈ বহিছোঁ কেনেকুৱা লাগে নাজানো মোৰ ভাল লাগিছে কবিতাটো সেইকাৰণে গাইছোঁ শুনকচোন কবিতাটো লিখিছে আমাৰ শ্ৰদ্ধাৰ নীলমণি ফুকনে তেখেতৰ সকলো কবিতাই অতি সুন্দৰ এইটো আজি মই পঢ়ি দিওঁ ভাল লাগিছে শিল আৰু নিজৰাৰে ভৰা এই উপত্যকাত কবিতাটোৰ নাম হৈছে মই পঢ়িছোঁ শিল আৰু নিজৰাৰে ভৰা এই উপত্যকাত যেতিয়া বৰষুণ হয় তেওঁলোকে মোক অকলশৰীয়াকৈ এৰি থৈ যায় কেৰিচিয়াকৈ মৰা বৰষুণে মোৰ ভিতৰখন খহাবলৈ ধৰে মাজৰাতিৰ বতাহজাকে তেওঁলোকৰ দুচকু মেলি দিয়ে পাণ ছিঙি উটি যোৱা নাৱৰ পাণ ৰাতিৰ ধাৰাষাৰ বৰষুণত যন্ত্ৰণাত কোনোবাই চিঞৰা শুনো শিলৰ চেপৰ মাজৰ পৰা ওলাব নোৱাৰি কোনোবাই চিঞৰিছে শিল আৰু নিজৰাৰে ভৰা এই উপত্যকাত যেতিয়া বৰষুণ হয় পথাৰ সেউজীয়া কৰা জলাতক আন্ধাৰত উপঙি উঠে ডিঙিলৈকে ডুব যোৱা কমলা কুঁৱৰীৰ মুখ আপোনালোকৰ বাৰু কবিতাটো কেনেকুৱা লাগিলে নিশ্চয় ভাল লাগিলে কাৰণ নীলমণি ফুকনৰ সকলো কবিতাই অতি মনোহৰ ধন্যবাদ।